কাঁইটৰ পৰা বাচিবলৈ জোতা পিন্ধিব লাগে কিন্তু গোটেই পৃথিৱীত কাৰ্পেট পাৰি দিয়াৰ কোনো প্ৰয়োজন নাই ঠিক সেইদৰে যদি আপুনি শান্তি বিচাৰে তেন্তে নিজকে সলনি কৰাৰ চেষ্টা কৰা উচিত আনক নহয় সৎ বা মহৎ লোকৰ সমালোচনা কৰা খুবেই সহজ কিন্তু তেওঁলোকৰ দৰে নিজকে গঢ়ি তোলাটো বহুত বেছি কঠিন প্ৰেম ভালপোৱাত কাজিয়া থাকিবই কাজিয়াৰ পিছত যদি পুনৰ দুয়োজনৰ মিল হয় সেয়ে প্ৰকৃত ভালপোৱা হেৰুৱাৰ বেদনা কিমান গধুৰ একমাত্ৰ সেইজনেহে বুজে যি তেওঁৰ প্ৰিয়জনক ইতিমধ্যে হেৰুৱাইছে আজিকালি প্ৰয়োজন অবিহনে কোনেও মাত এষাৰ নিদিয়ে প্ৰয়োজন অবিহনে কোনো কাৰো ঘৰলৈ নাযায় স্বাৰ্থ নাথাকিলে কোনো কাৰো সৈতে নাথাকে নিঃস্বাৰ্থভাৱে কোনেও কাকো আদৰ শ্ৰদ্ধা নকৰে মানুহবোৰ কিয় এনেকুৱা হৈ গৈছে আমি প্ৰায়ে ভাবোঁ যে আমাৰ স্মৃতিশক্তি খুবেই দুৰ্বল কিন্তু যেতিয়া আমি কাৰোবাক পাহৰাৰ চেষ্টা কৰোঁ বেয়া চিন্তা ভাৱনাক মনৰ পৰা দূৰ কৰিব বিচাৰোঁ তেতিয়া আমি বুজিব পাৰোঁ যে আমাৰ স্মৃতিশক্তি কিমান বেছি শক্তিশালী কাৰণ আমি হাজাৰ চেষ্টা কৰিও এইবোৰ স্মৃতিৰ পৰা দূৰ কেতিয়াও কৰিব নোৱাৰোঁ স্বাৰ্থপৰ মানুহবোৰে জীৱনত ভালে থাকে বাকীবোৰতো কেৱল আনৰ কাৰণে ভালে থাকে মানুহ কেতিয়াও ইচ্ছা কৰি সলনি নহয় কিছু মানুহৰ অৱহেলা কিছু মানুহৰ স্মৃতি কিছুলোকৰ ব্যৱহাৰ লগতে পৰিস্থিতি আৰু সময়হে মানুহক সলনি হ'বলৈ বাধ্য কৰায় জীৱনৰ অভিজ্ঞতাৰ পৰা এটা কথা কওঁ যিমান দিন অকলে থাকিব সিমান দিন ভালে থাকিব যিজনে আপোনাক সত্যবাদী বুলি বিশ্বাস কৰে তেওঁৰ ওচৰত মিছা কথা কোৱাটো নিকৃষ্ট চূড়ান্ত বিশ্বাসঘাতকতা বেয়া সংকট থাকিলে এসময়ত গৈ ভালটো বেয়া হৈ পৰে আমাৰ বয়স ব্যৱহাৰ সমানে সমানে ইগন'ৰ বাঢ়িছে ভাল পোৱা মানুহৰ সংখ্যা কমিছে আপোন মানুহবোৰ দূৰ হৈ গৈছে আপোনবোৰেইতো ঠগিছে প্ৰতাৰণা কৰিছে এইটোৱে আজিৰ বাস্তৱতা আপোনজনক হেৰুৱাতকৈ ঘৰ হেৰুওৱা ভাল কাৰণ ঘৰ হেৰুৱালে ৰাস্তাটো থাকিব পাৰিব কিন্তু প্ৰিয়জন হেৰাই গ'লে না ঘৰত থাকিব পাৰিব না ৰাস্তাত থাকিব পাৰিব জীৱনত কাৰোবাক পোৱাটো একো ডাঙৰ কথা নহয় আপুনি যাক পাইছে তেওঁক জীৱনৰ শেষ পৰ্যন্ত কাষত পোৱাটোহে ডাঙৰ কথা অতীতৰ বেয়াখিনি পাহৰি যাব লাগে কিন্তু সকলো সময়তে অতীতক পাহৰি যোৱাটো উচিত নহয় কিছু সময়ত অতীতক মনত ৰখাটো জৰুৰী অতীতক শ্ৰদ্ধা কৰা জৰুৰী কোন আপোনাৰ বিপদত কাষত আছিল কাৰ জৰিয়তে আজি আপুনি সফলতাৰ দিশে আগবাঢ়িব পাৰিছে ইত্যাদি কথা আপুনি পাহৰিব কেনেকৈ কোনোবাই যদি আপোনাক বহু বেছি অগ্ৰাধিকাৰ দিয়ে কোনোবাই যদি জোখতকৈ বেছি গুৰুত্ব দিয়ে তেন্তে তেওঁ সুলভ বুলি কেতিয়াও নাভাবিব এইটোৱে ভাবিব যে আপোনাৰ কপাল বহুত ভাল কাৰণ পৃথিৱীৰ কোটি কোটি মানুহৰ ভিতৰত তেওঁ আপোনাকহে অগ্ৰাধিকাৰ দিছে বুজিবলৈ চেষ্টা কৰিছে আপোনাৰ বাবে এই অত্যাধিক গুৰুত্ব বা অগ্ৰাধিকাৰ বিৰক্তিকৰ কাৰণ হ'ব পাৰে কিন্তু এবাৰ ভালদৰে ভাবি চাব যিজনৰ বাবে আপুনি ইমানেই স্পেচিয়েল যে যাৰ হৃদয় মন মগজু সকলোতে কেৱল আপুনি আপুনি আৰু আপুনিয়েই বাস কৰিছে তেওঁক জানো অৱহেলা বা গুৰুত্বহীন কৰাটো উচিত গতিকে তেওঁৰ গুৰুত্ব বা অগ্ৰাধিকাৰৰ মূল্য বুজিবলৈ শিকক তেওঁৰ গুৰুত্ব অগ্ৰাধিকাৰক সন্মান কৰক তেওঁ লাগিলে আপোনাৰ বন্ধু আপোনাৰ ভালপোৱা কিম্বা আপোনাৰ বেষ্ট ফ্ৰেণ্ডেই হওক হাজাৰ কষ্ট পোৱাৰ পাছতো যিজনে প্ৰতিবাদ নকৰি মৌন হৈ খহি থাকে সেয়া তেওঁৰ দুৰ্বলতা বুলি ভুল নকৰিব সেয়া তেওঁৰ পিতৃ মাতৃয়ে দিয়া ভাল শিক্ষাৰ পৰিচয় স্বাৰ্থৰ বাবে আত্মীয় স্বজন সকলোৱে সহজতে হয়তো এৰি যাব পাৰে কিন্তু স্বাৰ্থৰ কাৰণে প্ৰকৃত স্বামী স্ত্ৰীয়ে এজনে আনজনক কেতিয়াও সহজতে এৰি থৈ নাযায় কোনো আপোন নহয় এই কথা মনত ৰাখিলেই বহু ক্ষেত্ৰত জীৱনটো সহজ হৈ পৰিব মনৰ চাপ কম হৈ পৰিব মন মুকলি হ'ব নিজকে ফ্ৰী যেন লাগিব যিখিনি পাইছে সেয়া ভাগ্যত আছিল বুলি ধৰি লৈ আগবাঢ়ি যাওক বন্ধুসকল ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ তেতিয়ালৈকে আপোনালোকক ধন্যবাদ